নমস্কাৰ, এডিআৰ অৰ্থাৎ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট নিযুক্তিৰ বিশেষ খবৰ। খেলিমেলি হৈছে বহুতো, গতিকে অপেক্ষা কৰক, নতুন লিষ্ট আহিব। এইখিনিতে বন্ধুসকল মন দিব, আহিবত এটা কুৱেশ্যন মাৰ্ক দিয়া আছে, গতিকে মন দিব, স্কিপ নকৰিব ভিডিঅ'টি। ক'ত কি খেলিমেলি হৈছে এই ভিডিঅ'ত মই আপোনালোকক স্পষ্টকৈ জনাই দিম, মাথো আপোনালোকে ভিডিঅ'টি শেষ কৰি চাব লাগিব কথাখিনি বুজি পাবলৈ। আৰু যদিহে আপুনি আমাৰ চেনেলত প্ৰথমে আহিছে, আগন্তুক আহি থকা দিনৰ চাকৰি সম্পৰ্কীয় খা খবৰবোৰ এনেদৰেই দায়িত্ব সহকাৰে পাই থাকিবলৈকে প্ৰথমে চেনেলটি ছাবস্ক্ৰাইব কৰাৰ লগতে ন'টিফিকেশ্যন বুটনটিও প্ৰেছ কৰি ল'ব। ফ্ৰেণ্ডসকল, প্ৰথম কথা আপোনালোকে মন দিব, যিটো গ্ৰেড ফ'ৰ এক্সাম অনুষ্ঠিত হৈছে, এই গ্ৰেড ফ'ৰ এক্সামটো কোনসকল প্ৰাৰ্থীয়ে দিছে, 8 পাছ, 10 পাছ আৰু 12 পাছ প্ৰাৰ্থীসকলে এই গ্ৰেড ফ'ৰ এক্সামটো দিছে। আনহাতে বন্ধুসকল, 12 পাছ প্ৰাৰ্থীখিনিয়ে আকৌ গ্ৰেড 3 এক্সামো দিছে। গ্ৰেড 3ৰ যিখিনি 12 পাছ কেটেগৰীৰ পোষ্ট আছিলে তাতো তেওঁলোকে এক্সাম দিছে। এতিয়া কথা হ'ল, এই 8 পাছ, 10 পাছ দুখন পেপাৰ আছিলে গ্ৰেড 4তেই। এতিয়া বহুতো প্ৰাৰ্থীয়ে কি কৰিছে, দুয়োখন পেপাৰে কি হৈছে, পাছ হৈছে। গতিকে দুয়োখন পেপাৰত তেওঁ চাকৰি কৰিব নোৱাৰে, যিহেতু মানুহ এজনহে হয় দুয়োখন পেপাৰ পাছ হ'লেও। গতিকে 8 পাছ, 10 পাছ দুয়োটা চাকৰিৰ ভিতৰত এটা চাকৰিহে তেওঁ কৰিব পাৰিব। আনহাতে আকৌ এই বহুতো 12 পাছ প্ৰাৰ্থীয়ে গ্ৰেড 4ত এক্সাম পাছ কৰিছে, আকৌ সেই 12 পাছ প্ৰাৰ্থীজনে আহি গ্ৰেড 3ৰ যিখিনি 12 কেটেগৰী পোষ্ট আছিলে তাতো তেওঁ হয়তো এক্সাম পাছ কৰিব। কিন্তু বন্ধুসকল, সেই 12 পাছ কেটেগৰীজনে তেতিয়া কি কৰিব, গ্ৰেড 4ৰ এক্সামটো এৰি দি গ্ৰেড 3ৰ যিটো এক্সাম পাছ কৰিছে তাতহে তেওঁ চাকৰিটো ল'বলৈ চেষ্টা কৰিব বা চাকৰিটো কৰিব। এনে ক্ষেত্ৰত বন্ধুসকল, গ্ৰেড 4ৰ সেই 12 পাছ কেটেগৰীৰ বন্ধুজনে যে গ্ৰেড 4তো পাছ কৰিছিলে, সেই গ্ৰেড 4ৰ পোষ্টটো কি হ'ব, ৰৈ যাব, সেই পোষ্টটো খালী ৰৈ যাব। আনহাতে যিখিনি বন্ধু বান্ধৱীয়ে 8 পাছ, 10 পাছ দুয়োটা কেটেগৰী দুয়োখন পেপাৰতে পাছ কৰিছে, তেওঁলোকৰো এটা পোষ্ট ৰৈ যাব। অৰ্থাৎ এটা পোষ্টত এজন মানুহে চাকৰি কৰিব আৰু এটা পোষ্ট ৰৈ যাব। আনহাতে আকৌ বহুতো প্ৰাৰ্থী কি হ'ব বন্ধুসকল, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত নথি পত্ৰত ৰিজেক্ট হ'ব। এই সকলোখিনি কথা যদি আপোনালোকে চালি জাৰি চাই বন্ধুসকল, তেতিয়াহ'লে হয়তো নতুন লিষ্ট অহাৰ এটা চান্স আছে বা নতুন লিষ্ট আহিবও পাৰে। কিন্তু এতিয়ালৈ তেনেকুৱা কোনো ধৰণৰ অফিচিয়েল আপডেট অহা নাই বা অফিচিয়েল এডভাৰ্টাইজমেণ্টতো উল্লেখ নাই, গতিকে আপোনালোকে এই কথাটো 100% চিয়'ৰ বুলি ভাবি নল'ব। মই মাত্ৰ কি কি খেলিমেলি কৰিছে, খেলিমেলি হ'ব পাৰে সেইখিনি আপোনালোকক জনাইছোঁ। আনহাতে নতুন লিষ্ট আহিব পাৰে নে নোৱাৰে, চান্স আছেনে নাই, সেইটোহে জনাইছোঁ। তো আহিব পাৰে অৰ্থাৎ অহাৰ বাই চান্স আছে। তো বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টি কেনে পাইছে কমেণ্ট কৰি জনাব, আৰু নতুন লিষ্ট অহাটো আপোনালোকে বিচাৰেনে সেইটোও কমেণ্ট কৰি জনাব, চেনেলটিও ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।